Hello everyone, আজি মই আপোনালোকৰ কাৰণে চিকেন কৰি এটা ধুনীয়া ৰেচিপি লৈ আহিছো আহকচোন চাও মই কেনেকে বনাও এসব মই চিকেনখিনি ধুনীয়াকে ধুই লৈছো আৰু তাতে মই চিকেন মছলা নিমখ হালধি আৰু অকণমান মিঠাতেল দি ভালদৰে মেৰিনেট কৰি পেলাই মই এঘণ্টামান থৈ দিছিলোঁ আৰু লগতে মই লৈ লৈছো চিকেন কাৰিটো বনাবলৈ এয়া চাওকচোন পিঁয়াজ আদা নহৰু আৰু তেজপাত ডালচেনি এইখিনি আৰু কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ আৰু মই তাতে দিছোঁ ডালচেনি আৰু তেজপাত আৰু মই এতিয়া পিঁয়াজখিনি দি দিলোঁ পিঁয়াজখিনি দি পেলাই মই ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ তাতে মই নহৰু আদাখিনিও দি দিলোঁ আৰু ভালদৰে ভাজি পেলাই এতিয়া মই চিকেনখিনি দি দিছোঁ চিকেনখিনি দি এতিয়া ধুনীয়াকৈ মই লৰাই আছোঁ তাৰপিছত মই ঢাকন মাৰি থৈ দিম চিকেনখিনি অকণমান ভালদৰে হোৱালৈকে আৰু এয়া চাওক এতিয়া মই 10-15 মিনিটৰ পিছত এতিয়া মই বিলাহীখিনি দি দিছোঁ বিলাহীখিনি দি ভালদৰে লৰাই মই ঢাকন মাৰি থৈ দিম এতিয়া অকণমান সময় কাৰণে আৰু অলমষ্ট চিকেন মোৰ হৈয়ে গৈছে বাৰু আপোনালোকক দেখুৱাই আছোঁ মই আৰু এয়া চাওক মোৰ চিকেন কাৰী ৰেডি হৈ গ'ল আপোনালোকে এনেদৰে এবাৰ বনাই খাই চাওক আৰু মোক জনাব